সদ্যঘোষিত উচ্চতৰ মাধ্যমিকৰ ফলাফলত জিলিকিল অতি দৰিদ্ৰ পৰিয়ালৰ দুলেশ্বৰ শইকীয়া। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ধনশ্ৰী মকুমাৰ নগাজৰী গাঁৱলৈ 93% নম্বৰ লাভ কৰি গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ল দুলেশ্বৰ শইকীয়াই। সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অধ্যয়ন কৰা দুলেশ্বৰ এটি অতি সাধাৰণ পৰিয়ালৰ ল'ৰা। খেতি বাতি দিন হাজিৰা কৰি দুলেশ্বৰৰ পঢ়াৰ খৰচ লগতে পৰিয়াল পোহপাল দিছিল পিতৃ খগেন শইকীয়াই। অতি কষ্টৰে পঢ়াই পুত্ৰৰ সফলতাত আনন্দিত হৈছে পিতৃ মাতৃ। দুলেশ্বৰৰ সফলতাত সকলোৱে গৌৰৱান্বিত হৈ পৰিছে। দুলেশ্বৰৰ সফলতাৰ খবৰ লাভ কৰাৰ পাছতেই গাঁৱৰ ওচৰ চুবুৰীয়া ভৰি পৰিল দুলেশ্বৰৰ বাসগৃহত। ভৱিষ্যতে এজন শিক্ষক হোৱাৰ পৰিকল্পনা কৰা দুলেশ্বৰে সৰ্বমুঠ 465 নম্বৰসহ 6টা বিষয়ত লেটাৰ মাৰ্ক লাভ কৰি ডিষ্টিংচন পাবলৈ সক্ষম হৈছে। হয়, মই সৰ্বথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা কলা শাখাত অৱতীৰ্ণ হৈছিলোঁ আৰু মই 93% নম্বৰসহ 8টা বিষয় লেটাৰসহ মই ডিষ্টিংচন লাভ কৰিবলৈ সক্ষম হৈছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী দুলেশ্বৰ শইকীয়া। মোৰ তেনেকৈ ৰুটিন হিচাপত নাছিলে, কেতিয়াবা মন গ'লে হয়তো 1-2 ঘণ্টা হৈছিলে, কেতিয়াবা মানে বহুত দেৰি হৈছিলে, 8 ঘণ্টামান হৈছিলে কেতিয়াবা। এনেকুৱা কোনো নীতি নিয়ম নাছিলে। হয়, ভৱিষ্যতে শিক্ষক অথবা প্ৰফেচাৰ এনেকুৱা ধৰণৰ লাইনত, শিক্ষাৰ লাইনত যাব বিচাৰিছোঁ। কষ্ট কৰিছিলে বহুত, তেনেকৈ কিতাপ পত্ৰ, ৰেফাৰেঞ্চ কিতাপ পাতি ইত্যাদি কৰি কিনি অনা ধৰক কিতাপ বহি যোগান ধৰক। প্ৰাইভেট টিউশ্যন মই তেনেকৈ লোৱা নাছিলোঁ, কিন্তু উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ আৰু দ্বিতীয় বৰ্ষৰ অলপ সময়ছোৱাত শ্ৰী সূৰ্য ছেত্ৰীৰ তেখেতৰ ওচৰত মই ইংৰাজী টিউশ্যন লৈছিলোঁ। তেওঁক যেনেদৰে আমি আগবঢ়াই আনিব লাগিছিলে, আৰ্থিক অৱস্থা একেবাৰে দুৰ্বল কাৰণে আমি তাক সহায় সহযোগ কৰিব পৰা ইমান নাছিলোঁ। তেওঁ কৈছিলোঁ পঢ়া সময়ত পঢ়িবলৈ, সিমানকণে কৈছিলোঁ আৰু, তেওঁ নিজৰ চেষ্টাৰ বলত এইকণ পাইছে। আমাৰ আৰ্থিক অৱস্থা একেবাৰে দুৰ্বল, আনৰ ঘৰত দিন হাজিৰা কৰি চলা হয় আৰু,